হেল্ল' ফ্ৰেণ্ডছ, আজি আমি এটা মই এটা এইটো ফ্লিপকাৰ্টত অৰ্ডাৰ এটা দিছিলোঁ, মাইক এটা অৰ্ডাৰ দিছিলোঁ। তো এতিয়া মাইকটো অৰ্ডাৰটো আহিল, এই পাৰ্চেলটো আহিল আজি। এতিয়া পাৰ্চেলটো মই এইটো চাওঁ, পাৰ্চেলটো ঠিকে থাকে, চাওঁ কি আহিছে কেনেকুৱাকৈ। ৰ'ব, এইটো মই এটা মাইক দিছিলোঁ, মাইক এটা অৰ্ডাৰ দিছিলোঁ। এতিয়া কি আছে মাইকটোৰ লগত? বা এনেকুৱা এটা ধুনীয়া বক্সত আহে মাইকটো। এতিয়া বক্সটো আনবক্সিং কৰি চাওঁ কি আছে ভিতৰত। তো বাকচটোৰ ভিতৰত তো মাইকটো এনেকুৱা এটা পেকিঙত আহে। এতিয়া এইটো ইউটিউবৰ এটা ইউটিউবৰ ভিডিঅ' কৰাৰ কাৰণে এইটো চাউণ্ড কোৱালিটি যাতে ঠিক হয় সেইটো কাৰণে এটা মাইক এটা দৰকাৰ আছিল। এনেও মাইক মই আগতে লোৱা নাই, সেইকাৰণে বোলো এটা মাইক এটা অৰ্ডাৰ দি চাওঁ। তো এইটো এইটোৱে সেইটো মাইক অৰ্ডাৰ কৰি এইটো আনিলোঁ।